Maharashtra Ratnagiri Tiware Nodi Bandh Khohi Prolayer Srishti Hoise Nodi Bandh To Khohar Folot Banot Utigol Barota Bahogriho Sandhanhin Hoi Ase Pray 24 Jon Koi Lok Samorik Bahini Obhijan Chalai Itimodhye Uddhar Korise 9ta Mritodeh Ghotonasthole Aarokhi Aru Uddharkari Bahini Uposthit Hoi Juddhok Gotit Obhyahoto Rakhise Uddhar Obhijan Ullekhjoggo Je Nera Nepera Borokhonor Folot Noi Jolopristho Briddhi Pai Aru Ratnagirir Tiware Nodi Bandh To Khohi Prolayankari Banor Srishti Hoi Ei Banot Bandhor Somipor 7khon Koi Gaon Plabito Hoar Uporiu Grihohara Hoise Bohu Poriyal মেঘালয়ত মহাবিদ্যালয় শিক্ষকৰ প্ৰতিবাদ এগৰাকী মহাবিদ্যালয় শিক্ষকক বৰখাস্ত কৰাৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে মহাবিদ্যালয় শিক্ষক সমাজ মেঘালয় মহাবিদ্যালয় শিক্ষক সংস্থাৰ উদ্যোগত মহাবিদ্যালয় সমাজে সাব্যস্ত কৰিলে প্ৰতিবাদ হাতে হাতে বেনাৰ পোষ্টাৰ লৈ সাব্যস্ত প্ৰতিবাদ সেন্ট এডমন্ডছ মহাবিদ্যালয়ৰ এগৰাকী শিক্ষকক বৰখাস্ত কৰিছিল উচ্চ তথা কাৰিকৰী শিক্ষা পৰিচালকে প্রতিবাদী শিক্ষকসকলে শীঘ্রে শিক্ষকগৰাকীক পুনৰ নিযুক্ত কৰাৰ দাবীত এনেদৰে সাব্যস্ত কৰে প্ৰতিবাদ We had a small demonstration, a small silent black flag protest outside our staff room, college common staff room. And we were just black flags, but there was no disruption of classes. There was no disruption of exams at any point in time. There was no disruption of the admission process. There was no disruption of even the NAC accreditation which was taking place in Edmonds. All teachers willingly supported all these activities in the college. But because of this black flag demonstration that was called by the MCTA of the unit, the management has no power to terminate the services of a sanctioned post teacher. মিজোরামৰ ভূমিস্খলনৰ ভয়ংকৰ ৰূপ চকুৰ পছাৰতে তাজ পাতৰ দৰে খহি পৰিল কেন্দ্ৰীয় আঁচনিৰ পুঁজিৰে নিৰ্মাণ কৰা চাৰিটাকৈ অট্টালিকা সদ্য নিৰ্মিত অট্টালিকা খহি চাৰিজনকে প্ৰাণ হেৰুৱাৰ লগতে আহত হৈছে কেইবাজনো লোক মিজোরামত ভয়ংকৰ ভূমিস্খলন খহি পৰিল চাৰিটা অট্টালিকা নিহত চাৰিজন লোক আহত বহুকেইজন কংক্রিটৰ ধ্বংসস্তূপৰ মাজত চলিছে উদ্ধাৰ অভিযান মিজোৰামৰ ৰাজধানী আইজলৰ সমীপৰ দুৰ্টনাঙৰ লিটেন অঞ্চলৰ দৃশ্যয়া সদ্য নিৰ্মিত চাৰিটা অট্টালিকা খহি সৃষ্টি হোৱা ধ্বংসস্তূপ ভূমিস্খলনৰ ফলত খহি পৰিল কেন্দ্ৰীয় আঁচনিৰ ধনেৰে নিৰ্মাণ কৰা এটা হাউচিং কমপ্লেক্সৰ চাৰিটা অট্টালিকা 2018 চনৰ শেষ ভাগত মাত্ৰ নিৰ্মাণ সম্পূৰ্ণ হোৱা হাউচিং কমপ্লেক্সৰ অট্টালিকা খহি সৃষ্টি কৰিলে বিভীষিকাৰ মঙলবাৰে সন্ধিয়া সংঘটিত হয় এই ভয়ংকৰ ঘটনা ঘটনাৰ পিছৰে পৰা ধ্বংসস্তূপ আঁতৰাই চলি আছে উদ্ধাৰ অভিযান কংক্ৰিটৰ ধ্বংসস্তূপৰ মাজত মৃত্যুমুখত পৰে চাৰিজন লোক আহতসকলক ভৰ্তি কৰোৱা হয় নিকটৱৰ্তী চিকিৎসালয়ত বুধবাৰে পুৱাই ঘটনাস্থলীৰ লগতে আহতসকলৰ বুজ লয় মুখ্যমন্ত্ৰী জুৰম থাংগাই পাহাৰ মাটি খহি পৰাৰ ফলতে খহি পৰে অট্টালিকাকেইটা নেশ্যনেল প্ৰজেক্ট কনষ্ট্ৰাকশ্যন কৰ্পৰেচন লিমিটেড আৰু ৰয়েল ইনফ্ৰা কনষ্ট্ৰাকশ্যন লিমিটেডে 26.23 কোটি ব্যয়েৰে নিৰ্মাণ কৰিছিল অট্টালিকাকেইটা চৰকাৰী অট্টালিকা খহি পৰাৰ পিছতে সৃষ্টি হৈছে বিৰূপ প্ৰতিক্ৰিয়াৰ আইজলৰ পৰা কিমি কুলনি নিউজ 18 অসম নৰ্থ ইষ্ট